স্বাগতম জানাইছো অন্য এটা ভিডিঅ'লৈ। আজি লৈ আহিছোঁ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত এতিয়া ভয়াৱহ বানৰ কবলত পৰিছে, যাৰ ফলত কেন্দ্ৰীয় চৰকাৰৰ পৰা এটা ভাল খবৰ আহিছে যে সমগ্ৰ অসমবাসীলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমবাসীলৈ এক সুখবৰ কঢ়িয়াই লৈ আহিছে যে প্ৰতিগৰাকী মৃতকৰ পৰিয়ালৈ 2 লাখ টকাৰ এককালীন সাহাৰ্য প্ৰদান কৰিব, আৰু যিসকল আমাৰ অসমৰ বানপানীত মৃত্যু হৈছে, সেই মৃত্যু হোৱা প্ৰতিগৰাকীলৈ কি কৰিছে প্ৰধানমন্ত্ৰী যিটো সাহাৰ্য পুঁজি আছে, সেই সাহাৰ্য পুঁজিৰ পৰা তেওঁলোকক এককালীন 2 লাখ টকাকৈ সাহাৰ্য কৰিব পৰিয়াললৈ যিসকল আমাৰ অসমত বানপানীত মৃত্যু হৈছে। এইটো প্ৰধানমন্ত্ৰীৰ ফালৰ পৰা এক খুব সুন্দৰ এটা ঘোষণা আহিছে। ৰাজ্যত অব্যাহত আছে কৰোণা ভাইৰাছৰ সংক্ৰমণ, যাৰ ফলত এক হাহাকাৰময় পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। তাৰোপৰিও 31 জুলাইলৈকে বন্ধ থাকিব আন্তঃৰাষ্ট্ৰীয় বিমানৰ চলাচল। সেয়েহে কি কৰিছে যে 31 জুলাইলৈকে যাত্ৰীবাহী আন্তঃৰাষ্ট্ৰীয় যিবিলাক বিমানবন্দৰ আছে, সেই বিমানবন্দৰত যাত্ৰীবাহী পেছেঞ্জাৰৰ বাবে বন্ধ কৰি দিছে 31 জুলাই। এইটো কি কৰিছে যে সামাজিক গণসংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এইটো সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাজ্যত কৰোণা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মানৱ সম্পদ মন্ত্ৰালয়ৰ এক ঘোষণা কৰিছে যে যিসকল JEE আৰু নেটৰ পৰীক্ষা আছে, সেই নেটৰ পৰীক্ষাসমূহ পষ্টপেন কৰিছে। সেই নেটৰ পৰীক্ষাসমূহ যিটো JEEৰ যিটো মেইন পৰীক্ষা, সেই মেইন পৰীক্ষা 1 ছেপ্টেম্বৰৰ পৰা 6 ছেপ্টেম্বৰৰ ভিতৰত অনুষ্ঠিত হ'ব, আৰু যিটো JEE এডভান্স, সেই JEE এডভান্সৰ পৰীক্ষাটো 27 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব, আৰু যিটো নেট পৰীক্ষা, সেই নেট পৰীক্ষাটো 13 ছেপ্টেম্বৰত হ'ব বুলি কেন্দ্ৰীয় মন্ত্ৰীৰ ঘোষণা কৰিছে। 1 ছেপ্টেম্বৰৰ পৰা 6 ছেপ্টেম্বৰৰ ভিতৰত হ'ব JEEৰ মেইন পৰীক্ষা, আৰু লগতে ছেপ্টেম্বৰৰ ভিতৰত হ'ব JEE মেইনৰ পৰীক্ষা, আৰু লগতে JEE এডভান্সৰ পৰীক্ষা হ'ব 27 ছেপ্টেম্বৰত, আৰু লগতে নেটৰ পৰীক্ষা হ'ব 13 ছেপ্টেম্বৰত। এইটো কেন্দ্ৰীয় মানৱ সম্পদ মন্ত্ৰী এইটো বৃহৎ ঘোষণা কৰিছে। আৰু লগতে অসমত যিহেতুকে কৰোণা ভাইৰাছৰ সংক্ৰমণ হৈছে, সেই কৰোণা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কাইলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হঠাৎ লাডাখ সীমান্তত লেহত উপস্থিত হয়, য'ত উপস্থিত থাকি মোদীৰ এক ভাষণ দিয়ে, য'ত ভাৰতীয় সেনাসকলৰ লগত এক বৈঠকত মোতায়েন হয়, আৰু তেওঁ আমাৰ দেশৰ প্ৰতি তেওঁ সম্বোধন কৰি ভাৰতীয় সেনাসকলৰ লগত বুজাবুজিৰ সৃষ্টি হয়। তাত ভাৰতীয় সেনাসকলৰ লগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ছাৰে য'ত ভাৰত আৰু চীনৰ সীমান্তত বিবাদ হৈ আছে তাৰ প্ৰতি আলোচনা কৰে, আৰু লগতে ভাৰতীয় যিখন সেনা আছে সেই সেনাসকলৰ লগত এক বৈঠকত অনুষ্ঠিত হয়।